লাইভ আৱাৰলৈ আপোনাক স্বাগতম। ষ্টুডিঅ'ত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা। সবাতোকৈ ভাল খবৰটো হ'ল যে অলিম্পিকৰ পুৰুষ হকীত ভাৰতে ব্ৰঞ্জৰ পদক জয় কৰিবলৈ সক্ষম হৈছে। সুদীৰ্ঘ 41 বছৰৰ পিছত অলিম্পিকত ভাৰতৰ হকীত পদক জয়। জাৰ্মানীক পৰাস্ত কৰিবলৈ সক্ষম হৈছে ভাৰতে। চলিত অলিম্পিকত ভাৰতৰ এয়া হ'ল চতুৰ্থটো পদক। খেলৰ অন্তিম 7 ছেকেণ্ডত জাৰ্মানীৰ পেনাল্টি কৰ্ণাৰ ব্যৰ্থ কৰি ভাৰতৰ বিজয় সুনিশ্চিত কৰে ভাৰতৰ গ'লকিপাৰ শ্ৰীজেছে। 1980 চনৰ পৰা অলিম্পিকৰ হকীত ভাৰতে পোৱা নাছিল কোনো পদক। তাৰ পূৰ্বে ভাৰতে 8টা সোণৰ পদক লাভ কৰিছিল অলিম্পিকত। পদক লাভৰ পিছতে ভাৰতীয় হকী দলৰ পৰিয়ালৰ সদস্যসকলৰ আনন্দ উল্লাস দেখা গৈছে। লগতে আন আন অনুৰাগীসকলৰ আনন্দ উৎসাহ উদ্দীপনা বিভিন্ন প্ৰান্তত। ইয়াৰ পৰিৱেশ আপোনালোকক দেখুৱাইছোঁ আমি। ভাৰতবৰ্ষৰ কেইবাখনো ৰাজ্যৰ খেলুৱৈ যিহেতু আছে ভাৰতীয় হকী দলত, প্ৰত্যেকখন ৰাজ্যতে আনন্দৰ লহৰ উঠিছে। খেলিলে পাঞ্জাৱেই হওক, হাৰিয়ানাই হওক, বিহাৰেই হওক বা আন আন প্ৰান্তেই হওক, প্ৰত্যেকটো প্ৰান্ততে আনন্দ উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে। ফটকা ফুটাইছে, আতচবাজি ফুটাইছে, বেণ্ড পাৰ্টি দেখিবলৈ পোৱা গৈছে। লগতে এজনে আনজনক মিঠাই খুৱাইছে। ভাৰতীয় পতাকা লৈ তেওঁলোকে নিজৰ গৌৰৱ, নিজৰ আনন্দৰ কথা ব্যক্ত কৰিছে। সঁচাকৈয়ে এক বিৰল ক্ষণীয়া। 41 বছৰৰ ব্যৱধান আছিল মাজত। এই 41 বছৰৰ পিছত পুনৰ অলিম্পিকত ভাৰতে পদক অৰ্জন কৰিবলৈ সক্ষম হৈছে, যিটো আশা সকলোৱে কৰিছিল। এইবাৰ হকীত পদক আশা ভাৰতীয় শিবিৰে কৰি আছিল, ভাৰতীয় কোটি কোটি অনুৰাগীয়ে কৰি আছিল, আৰু সেইটো বাস্তৱত পৰিণত কৰি দেখুৱালে ভাৰতীয় হকী দলটোৱে। আমিও আমাৰ অনুষ্ঠানত প্ৰথম দিনাই কৈছিলোঁ অলিম্পিকৰ আৰম্ভণিৰ দিনাই যে হকীত ভাৰতে যিকোনো এটা পদক আনিব নিশ্চিত, আৰু সেয়া বাস্তৱত প্ৰতিফলন হ'ল এইবাৰৰ অলিম্পিকত। ভাৰতৰ হকী দলে ব্ৰঞ্জৰ পদক আজুৰি আনিবলৈ সক্ষম হৈছে। জাৰ্মানীক পৰাভূত কৰিছে ভাৰতে। 1980 চনৰ পৰা অলিম্পিকত হকীত ভাৰতে পোৱা নাছিল কোনো পদক। তাৰ পূৰ্বে ভাৰতে 8টা সোণৰ পদক লাভ কৰিছিল অলিম্পিকত, আৰু পদক লাভৰ পিছতেই সকলোৰে মাজত এই আনন্দ উৎসাহ উদ্দীপনা দেখা গৈছে। আমি পোনপটীয়া সম্প্ৰচাৰত বিভিন্ন প্ৰান্তৰ পৰা এই পৰিৱেশ আপোনালোকক দেখুৱাই আছোঁ। 41 বছৰৰ পিছত যিহেতু অলিম্পিকত ভাৰতে হকীত পদক জয় কৰিবলৈ সক্ষম হৈছে, জাৰ্মানীক পৰাস্ত কৰিছে ভাৰতে, চলিত অলিম্পিকত ভাৰতৰ এয়া হ'ল চতুৰ্থটো পদক লাভ, মন্তব্য শুনাইছোঁ। जो मेंस और वुमेंस टीम को स्पॉन्सरशिप हॉकी के लिए जो हेल्प किए, फाइनेंशियल हेल्प के लिए हेल्प किए, मेरे ख्याल से इससे भी काफ़ी मोटिवेट हुए और इंडियन हॉकी काफ़ी आगे आई और आज आपके सामने सब कुछ रिजल्ट आपके सामने। খেলৰ অন্তিম 7 ছেকেণ্ডত জাৰ্মানীৰ পেনাল্টি কৰ্ণাৰ ব্যৰ্থ কৰি ভাৰতৰ বিজয় সুনিশ্চিত কৰে ভাৰতৰ গ'লকিপাৰ শ্ৰীজেছে। আমি ইতিমধ্যে আপোনাক কৈছোঁ যে 1980 চনৰ পৰা অলিম্পিকৰ হকীত ভাৰতে কোনো পদক পোৱা নাছিল। তাৰ পূৰ্বে ভাৰতে 8টা সোণৰ পদক লাভ কৰিছিল অলিম্পিকত। পদক লাভৰ পিছত এয়া উৎসাহ উদ্দীপনা, আৰু ভাষ্যসমূহ আমি ধাৰাবাহিকভাৱে আপোনালোকৰ বাবে আগবঢ়াই আছোঁ। বিভিন্নজনে নিজৰ নিজৰ মন্তব্য আগবঢ়াইছে, আৰু যিসকল খেলুৱৈ তেওঁলোকৰ পৰিয়াল, লগতে যিসকল খেলুৱৈৰ নিজৰ নিজৰ ৰাজ্যৰ অনুৰাগী, তেওঁলোকৰ মাজত এক বিশেষ পৰিৱেশে বিৰাজ কৰিছে। সঁচাই আজি গৌৰৱৰ এক দিন, কাৰণ 41 বছৰ হকীত ভাৰতৰ কোনো পদক নাছিল, তাৰ পূৰ্বে 8টাকৈ সোণৰ পদক আছিল, আৰু 41 বছৰৰ পাছত পুনৰ ভাৰতে হকীত উজ্জীৱিত প্ৰদৰ্শন দাঙি ধৰিলে। এই আনন্দ, এই উৎসাহ কথাৰে বৰ্ণাব নোৱাৰি। সাংঘাতিক এক আনন্দ সকলোৰে মনত এতিয়া, সকলোৰে মুখে মুখে হাঁহি, অধীৰ আগ্ৰহেৰে সকলোৱে অপেক্ষা কৰি আছিল এই ক্ষণটোৰ বাবে, উৎকণ্ঠিত হৈ আছিল প্ৰতিগৰাকী ভাৰতীয়। কিন্তু এইবাৰ নিশ্চিত আছিল ভাৰতৰ হকী দলৰ এটা পদক, আৰু সেইটো বাস্তৱত ভাৰতীয় হকী দলৰ খেলুৱৈসকলে কৰি দেখুৱালে, বিশেষকৈ পুৰুষ হকী দলে। এতিয়া মহিলা হকী দলৰ ওপৰতো সকলোৱে দৃষ্টি নিবদ্ধ থাকিব, ব্ৰঞ্জৰ পদকৰ বাবে খেলিব তেওঁলোকেও, আৰু এয়া উৎসাহ আমি দেখুৱাই আছোঁ আপোনালোকক। অলিম্পিকৰ পুৰুষ হকীত ভাৰতে ব্ৰঞ্জৰ পদক জয় কৰিছে। 41 বছৰৰ পিছত অলিম্পিকত এয়া ভাৰতৰ হকীত পদক লাভ। জাৰ্মানীক পৰাভূত কৰিবলৈ সক্ষম হৈছে ভাৰতে। চলিত অলিম্পিকত ভাৰতৰ এয়া হ'ল চতুৰ্থটো পদক। খেলৰ অন্তিম 7 ছেকেণ্ডত জাৰ্মানীৰ পেনাল্টি কৰ্ণাৰ ব্যৰ্থ কৰি ভাৰতৰ বিজয় সুনিশ্চিত কৰে ভাৰতৰ গ'লকিপাৰ শ্ৰীজেছে।
हेलो आनी थोड़ा और चाहिए ভারতবর্ষৰ বিভিন্ন ৰাজ্যৰ খেলুৱৈৰে ভৰপূৰ ভাৰতৰ পুৰুষ হকী দলটো আৰু এই পুৰুষ হকী দলটোৱে ভাৰতৰ ভাতৃত্ববোধৰ এনাজৰী প্ৰতিকটকীয়া কৰিছে মণিপুৰৰো খেলুৱৈ আছিল তাত মুঠতে পঞ্জাৱ হাৰিয়ানা বিহাৰ মণিপুৰ আদি ৰাজ্যৰ খেলুৱৈৰে भरपूर हो ऐसे भारतीय पुरुषों की दल परफॉर्मेंस बच्चे बहुत अच्छे मेहनत से खेले जोर पूरा लगा दिया आज उन्होंने और मेडल एक हमारे हाथ आ गया है और बच्चों की जो मेहनत है कामयाब हुई है आज सेलिब्रेशन होगा फिर बहुत होगा आज आज 43 साल बाद जी इंडिया ने हेलो आज 43 साल बाद इंडिया ने मैच जीता है हमको बहुत खुशी है मैं मोदी का फादर हूँ मुझे इतनी आज बस कुछ बोल नहीं सकता मैं जो इंडिया आज कर दिखाया है और आज बुरे भंगड़े पड़ेंगे और बहुत बढ़िया रही जी बहुत बढ़िया रही जो मुंदी स्ट्रोक बनाई जो मुंदी प्लांटिंग ऑन बनाए उनको बहुत खुश हुआ जी हम पूरी खुशी है हमको मेरा बच्चा है बहुत अच्छा खेलता है पूरी टीम अच्छी खेलती है कैप्टन हमारे गाँव से है वो भी अच्छा खेला है वरुण कुमार गाँव से है वो भी अच्छा खेला है सभी टीम अच्छी खेली है पंजाब के 11 बड़े अच्छे खेले जी आज जनता का नाम क्या पंजाब का नाम पूरा रोशन था साथ में इंडिया का नाम रोशन हुआ जी बिल्कुल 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 जी बिल्कुल बिल्कुल जी बिल्कुल खुश हैं जी बिल्कुल जी बिल्कुल जी बिल्कुल जी भंगड़ा होगा जी होगा जी बिल्कुल बिल्कुल होगा जी এই আনন্দ কথাৰে বৰ্ণাব নোৱাৰি আৰু পঞ্জাৱৰ এটা পৰিয়াল দেখুৱাইছো যিটো পৰিয়ালৰ সন্তান এই ভাৰতীয় হকী দলটোত আছে লগতে এই হকী দলটোৰ কেপ্টেইনেই হ'ল পঞ্জাৱৰ এই গাঁওখনৰ সেয়েহে দুগুণ উৎসাহ দুগুণ আনন্দ তেওঁলোকৰ মাজত এই আনন্দ কেতিয়াও কথাৰে বৰ্ণাব নোৱাৰি আমি পুনৰ কৈছোঁ এক বিৰল ক্ষণ ভাৰতবৰ্ষৰ বাবে গৌৰৱৰ ক্ষণ কোটি কোটি ভাৰতীয়ৰ আশা বাস্তৱত পৰিণত হ'ল আজি সকলো উৎকণ্ঠিত হৈ আছে আৰু সকলো উৎকণ্ঠাৰ অৱসান ঘটিছে যিহেতু ভাৰতে পুৰুষ হকীত ব্ৰঞ্জৰ পদক আঁচৰি আনিবলৈ সক্ষম হৈছে জাৰ্মানীক পৰাভূত কৰিছে এয়া হ'ল 41 বছৰৰ পাছত ভাৰতৰ অলিম্পিকত পদক লাভ অলিম্পিক যিদিনা আৰম্ভ হৈছিল সেইদিনাখন আমি এক বিশেষ অনুষ্ঠানো আয়োজন কৰিছিলোঁ য'ত খেলুৱৈসকলক আমি আমন্ত্ৰণ জনাইছিলোঁ তাতো আমি এই কথা উল্লেখ কৰিছিলোঁ যে এইবাৰ ভাৰতীয় পুৰুষ হকী দলৰ পৰা বহু আশা কৰা হৈছে আৰু যিটো আজি বাস্তৱত পৰিণত হ'ল ভাৰতীয় পুৰুষ হকী দলটোৱে চমকপ্ৰদ প্ৰদৰ্শন দেখুৱালে উজ্জীৱিত প্ৰদৰ্শন দেখুৱালে আৰু আজিৰ যিখন খেল আছিল সেই খেলখন বহু কোচে খেলুৱৈসকলৰ বাবে উদাহৰণ হিচাপে দাঙি ধৰিব পাৰে এই খেলখনত ভাৰতীয় হকী দলটোৱে যি দুৰ্দান্ত প্ৰদৰ্শন দেখুৱালে যি টীম ৱৰ্ক দেখুৱালে সেই টীম ৱৰ্কটোৱে কিন্তু বহু ক্ষেত্ৰত বা বহু দিশত বহুতৰ বাবে উদাহৰণ হিচাপে পৰিগণিত হৈ ৰ'ব বিশেষকৈ যুৱ খেলুৱৈসকলৰ বাবে আৰু এইসকল হকী প্লেয়াৰ্ছ আৰু এইসকল কণ কণ হকী প্লেয়াৰ্ছ বিভিন্ন প্ৰান্তৰ লগতে যুৱতীসকলো আছে যুৱতী হকী প্লেয়াৰ্ছ তেওঁলোকেও ধ্বনি দিছে সুন্দৰ এক ক্ষণ এয়া কেমেৰাত বন্দী হৈছে আমি ধাৰাবাহিক গতিত আপোনালোকৰ বাবে মন্তব্যসমূহ আগবঢ়াই থাকিম অনুৰাগীসকলৰ খেলুৱৈসকলৰ খেলুৱৈসকলৰ পৰিয়ালৰ আৰু ভাৰত চৰকাৰৰ ক্ৰীড়া বিভাগৰ সৈতে জড়িত ব্যক্তিসকলৰ আমি মন্তব্য শুনাম আন আন যিসকল লোক আছে তেওঁলোকৰো মন্তব্য আপোনালোকে নিউজ 18 অসম নৰ্থ ইষ্টত লাভ কৰি থাকিব আৰু কেইবাটাও প্ৰান্তৰ পৰা দৃশ্যসমূহ যিহেতু আহি আছে এই আনন্দ সঁচাকৈয়ে এই আনন্দৰ জৰিয়তেই যেন ভাৰতে বিশ্ব জয় কৰিবলৈ আগবাঢ়িব আগন্তুক দিনত অধিক শক্তিশালী হ'ব ভাৰতৰ হকী দলটো এয়া মাত্ৰ আৰম্ভণিহে 41 বছৰৰ ব্যৱধানৰ মূৰত এই যাত্ৰা অব্যাহত থাকিব এনেধৰণে কোটি কোটি ভাৰতীয়ৰ সপোনসমূহ এনেধৰণেই বাস্তৱ ৰূপ পাই থাকিব চেক দি ইণ্ডিয়া আকৌ এবাৰ সকলোৰে মুখে মুখে চেক দি ইণ্ডিয়া ভাৰতীয় হকী দল আৰু সঁচাকৈয়ে আজি অলিম্পিকৰ এই যাত্ৰাত ভাৰতে চমক দিবলৈ সক্ষম হ'ল উজ্জীৱিত প্ৰদৰ্শন দাঙি ধৰিবলৈ সক্ষম হ'ল আৰু তাৰে আনন্দ বৰ্তমান টিভিৰ পৰ্দাত আপোনালোকে প্ৰত্যক্ষ কৰি আছে
युवती खेल हकर अनुप्रेरणा लाभ कर उत्साहित ओलिम्पिक सपन मन पुहि रखी से मंत्य बिंग अ कोच मैं ये देख सकती हूँ कि मैं अपनी टीम का फ्यूचर देख रही हूँ कि मेरी टीम मतलब इतनी एक्साइटेड थी मैच देखने के लिए और डेफिनेटली कि वो भी आगे तक जाएगी उनको देख के एंड वी आर वेरी हैप्पी सर टुडे आज हम लोग बहुत खुश है कि हमारा देश इतनी देर के बाद ब्रॉन्ज लेके आया हमारे लिए वेरी हैप्पी सर सर हम बहुत ही ज्यादा खुश है कि हमारी इंडिया हमारे लिए ब्रॉन्ज लेके आ रही है हम उनसे बहुत ही ज्यादा इंस्पायर्ड है हम भी अब बहुत ज्यादा मेहनत करेंगे बहुत ज्यादा हार्ड वर्क करेंगे और उनकी जगह पहुंच के दिखाएंगे সপোন থাকে অলিম্পিকত খেলার আর এই সপোন সাকার করাত বা এই সপোন সার্থক রূপ দিয়াত বাস্তব রূপ দিয়াত যেন এনে ধরনের ক্রীড়ার পরিবেশেই উৎসাহিত করে সকলকে যিমানেই পদক আহিব সিমানেই যুব প্রজন্ম আকর্ষিত হব খেলার প্রতি যিকোনো খেল কেবল ক্রিকেটেই নহয় ভারতত যেহেতু ক্রিকেটক বেশি প্রাধান্য দিয়া হয় কিন্তু তার বিপরীতে আন আন যিসমূহ খেল আছে হকিয়েই হোক বক্সিংয়েই হোক বা আন আন যিসমূহ খেল আমি দেখিবলৈ পাইছোঁ এবাৰ অলিম্পিকত য'ত পদক আজৰি আনিবলৈ সক্ষম হৈছে বেডমিণ্টনেই হোক ৱেইট লিফটিঙেই হোক য'ত মীৰাবাই চানুৱে ৰূপৰ পদক অৰ্জন কৰিলে প্ৰথমগৰাকী ভাৰতীয় খেলুৱৈ এইবাৰৰ টকিঅ' অলিম্পিকত যিগৰাকীয়ে পদকৰ এই যাত্ৰা আৰম্ভণি কৰিছিল এই খেলসমূহতো সমানে গুৰুত্ব দিব লাগে তেতিয়াহে প্ৰকৃত প্ৰতিভা সন্মুখলৈ আহিব তেতিয়াহে বিশ্বৰ বুকুত ভাৰতৰ নাম উজ্জ্বলিত হ'ব নহ'লে কেৱল ক্ৰিকেটতে সীমাবদ্ধ থাকিলে ভাৰতৰ নাম কেৱল এটা গণ্ডীৰ ভিতৰতে আবদ্ধ হৈ থাকিব সামগ্রিকভাবে বিশ্বর কোনো লোকেই ভারতের নাম গম নাপাব কিন্তু এটা ভারতীয় শিবিরে যি প্রদর্শন দেখালে সেই প্রদর্শনের জড়িয়ে ভারতের বিজয় ধ্বজা আকো এবার বিশ্বর বুকুত।